নমস্কাৰ জিআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছো ষ্টাফ সিলেকশন কমিশনৰ কম্বাইন গ্ৰেজুৱেট লেভেল এক্সামিনেশ্যনৰ বাবে ইতিমধ্যে ডেট ঘোষণা কৰা হৈছে যেহেতু আপোনালোক সকলোৱে জানে যে SSC এ 20000 গ্ৰেজুৱেট লেভেলৰ পোষ্টৰ বাবে ইতিমধ্যে ৰিক্ৰুটমেন্ট ঘোষণা কৰিছিল আৰু অক্টোবৰ মাহতে লাষ্ট ডেট হৈ গৈছে যিসকলে এই পদসমূহৰ বাবে আবেদন কৰিছিল সেই সকলৰ বাবে নিশ্চয় ভাল খবৰ হ'ব যেহেতু SSC এ ইতিমধ্যে এক্সামিনেশ্যনৰ ডেট ঘোষণা কৰিছে এতিয়া ডেটখিনি আপোনালোকে চাই লওক নেম অফ এক্সামিনেশ্যন কম্বাইন গ্ৰেজুৱেট লেভেল এক্সামিনেশ্যন টায়াৰ 1 2022 পেপাৰ এণ্ড ষ্টেজ টায়াৰ 1 শিডিউল এক্সামিনেশ্যন 1/12/2022 to 13/12/2022 অৰ্থাৎ 1/12/2022 পৰা 13/12/2022 ভিতৰত আপোনালোকৰ পৰীক্ষা হ'ব আৰু নেক্সট সাইন্টিফিক এসিস্টেন্ট ইন IMD এক্সামিনেশ্যন 2022 CBE অৰ্থাৎ কম্পিউটাৰ বেসড এক্সামিনেশ্যন যেটো আৰু সেই কম্পিউটাৰ বেসড এক্সামিনেশ্যন হ'ব 14/12/2022 এণ্ড to 16/12/2022 অৰ্থাৎ 14/12/2022 তাৰিখৰ পৰা 16/12/2022 এই কেইটা দিনত আপোনালোকৰ কি হ'ব সাইন্টিফিক এসিস্টেন্ট ইন IMD এক্সামিনেশ্যন অনুষ্ঠিত হ'ব গতিকে যিসকলে এই পৰীক্ষা দিবৰ বাবে সাজু হৈছে তেওঁলোক সকলোকে শুভেচ্ছা জনাই আজি ভিডিওটো ইমানতে সামৰিছো ধন্যবাদ